হেল্ল' ভিয়াৰ্ছ ইউচুচ আপডেটৰ নতুন এটা ভিডিঅ' লৈ পুনৰ এবাৰ আপোনাক স্বাগতম জনাইছোঁ চাওক আজি মই আলোচনা কৰিবলৈ ওলাইছোঁ নতুন এটা বিষয়ৰ ওপৰত য'ত আলোচনা কৰিম অৰুন্ধোতী গ'ল্ড স্কীম আছামৰ বিষয়ে চাওক অৰুন্ধতি আঁচনিত যিসকলে নাম অন্তৰ্ভুক্তি কৰিব তেওঁলোকে চল্লিছ হাজাৰ চল্লিছ হাজাৰকৈ টকা লাভ কৰিব কেনেকৈ লাভ কৰিব কি কি ক্ৰাইটেৰিয়া কি কি যোগ্যতা কেনেকুৱা ধৰণৰ কণ্ডিশ্যন থাকিলে আপুনি লাভ কৰিব এই এই টকা সবিশেষ চাবলৈ আপুনি ভিডিঅ'টো স্কিপ নকৰিব চাওক মই একেবাৰে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিবলৈ চেষ্টা কৰিম আপোনাৰ কেনেকুৱা ধৰণৰ যোগ্যতা লাগিব কোৱালিফিকেশ্যন কি কি লাগিব ইনকাম কিমান হ'ব লাগিব তাৰপিছত আপুনি এপ্লাই অনলাইনযোগে কেনেকৈ কৰিব গোটেইখিনি বস্তু মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিবলৈ চেষ্টা কৰিম চ' ভিডিঅ'টো আপুনি অকণো স্কিপ নকৰিব আৰু লগতে আপোনাক এটা ৰিকুৱেষ্ট জনাইছোঁ যদি আপুনি চেনেলটোত আজি নতুনকৈ ভিজিট কৰিছে চেনেলটো এতিয়া আপুনি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকেনটো দবাই দিব আৰু লগতে জনাইছোঁ আপুনি যদি চেনেলটো আগতে ছাবস্ক্ৰাইব কৰি লৈছে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ যিয়ে নহওক আহক পলম নগৰকৈ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰোঁ আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব ছিম্পলি আপুনি যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব আৰু তাত ছিম্পলি টাইপ কৰিব অৰুন্ধোতি অৰুন্ধতি গোল্ড স্কীম বুলি চিম্পলি চাওক অৰুন্ধতি গ'ল্ড স্কীম আছাম বুলি এনেকৈ টাইপ কৰি চাৰ্চ কৰি দিব আৰু এনেকৈ ছাৰ্চ কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা নতুন এণ্টাৰফেচ খোল খাব আৰু ইয়াত আহি আপুনি কি কৰিব লাগিব চাওক চিম্পলি স্ক্ৰল ডাউন হৈ আহিব স্ক্ৰল ডাউন হৈ আহি চাওক অৰুণ ধুতি গ'ল্ড স্কীম বুলি আছে অৰুন্ধী ডট এন আই চি ডট ইন আপুনি চিম্পলী অৰুন্ধী গ'ল্ড স্কীমত এনেকৈ ক্লিক কৰি দিব আৰু অৰুন্ধি গ'ল্ড স্কীমত এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু পুনৰ এবাৰ আপোনাৰ সন্মুখত নতুন এটা এণ্টাৰপ্ৰাইচ এনেকুৱাকৈ খোল খাইছে আৰু চাওক ইয়াত আহি আপুনি কি কৰিব লাগিব চিম্পলী স্ক্ৰল ডাউন হৈ আহিব স্ক্ৰল ডাউন হৈ আহি আপুনি চাওক স্ক্ৰল ডাউন হৈ আহিব আপোনাক পোনপ্ৰথমে যোগ্যতাখিনি দেখুৱাই দিছোঁ চাওক চিম্প্লি যোগ্যতা তেনেকৈ ক্লিক কৰি দিব ইয়াত আছে চাৰিটা অপশ্যন চাওক সবিশেষ যোগ্যতা আৱশ্যকীয় নথি পত্ৰ আবেদন প্ৰক্ৰিয়া চাওক কি কি যোগ্যতা লাগিব সেইটো সেইটো পোনপ্ৰথমে মই কৈ দিছোঁ আপোনাৰ ইয়াৰ ভিতৰত গোটেইখিনি থাকিব লাগিব তে তেতিয়াহ'লেহে আপুনি এই আঁচনিৰ অন্তৰ্ভুক্ত অন্তৰ্ভুক্তি হ'ব পাৰিব আপুনি ইয়াৰ কাৰণে কি হ'ব লাগিব চাওক অৰুণ দু আঁচনৰ আঁচনিৰ যোগ্যতাৰ মাপপাঠি ইয়াত এক নম্বৰত কৈছে যে চাওক বিবাহ পঞ্জীয়নৰ সময়ত দৰা কইনাৰ ন্যূনতম বয়স ক্ৰমে একৈছ বছৰ আৰু ওঠৰ বছৰ হ'ব লাগিব চাওক কি কৈছে যেতিয়া আপুনি মানে বিয়া কৰাইছিল বা বিয়া কৰাব তেতিয়া কি হ'ব লাগিব আপোনাৰ মানে ল'ৰাজনৰ বয়স হ'ব লাগিব হ'ব লাগিব একৈছ বছৰ আৰু ছোৱালীজনৰ ছোৱালীজনীৰ বয়স হ'ব লাগিব ওঠৰ বছৰ আৰু ইয়াৰ পিছত দুই নম্বৰত কি কৈছে চাওক আবেদনকাৰীৰ বিবাহ বিশেষ বিবাহ আইন ঊনৈছশ চৌৱন্ন অধীনত পঞ্জীয়নভুক্ত হ'ব লাগিব চাওক আবেদনকাৰীৰ যোনে এই আঁচনিত আবেদন কৰিব বিচাৰিছে সেই আবেদনকাৰীৰ বিবাহটো কি হ'ব লাগিব চাওক বিশেষ বিবাহ স্পেচিয়েল মেৰিজ এক্ট এটা আছিলে বিবেক বিশেষ কি বিবাহ আইন এটা আছিলে ঊনৈছশ চৌৱন্ন আৰু এই ঊনৈছশ চৌৱন্ন অধীনত পঞ্জীয়ন হ'ব লাগিব বা ৰেজিষ্ট্ৰেশ্যন হ'ব লাগিব তাৰপিছতহে আপুনি এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব পাৰিব বা এই আঁচনিৰ লাভ উঠাব পাৰিব আৰু চাওক তিনি নম্বৰত কি কৈছে আবেদনকাৰী আবেদনকাৰীগৰাকী দুই হাজাৰ ঊনৈছ চনৰ এক ডিচেম্বৰত বা তাৰ পিছত বিবাহ সম্পন্ন কৰা হ'ব লাগিব চাওক আবেদনকাৰী কেতিয়া বিয়া কৰোৱা হ'ব লাগিব চাওক দুই হাজাৰ ঊনৈছ চনৰ এক ডিচেম্বৰত বা তাৰ পিছত হ'ব লাগিব হ'ব লাগিব চাওক চাৰি নম্বৰত কৈছে আবেদনকাৰীগৰাকীয়ে দুহেজাৰ বিছ চনৰ এক জানুৱাৰীত বা তাৰ পিছত বিবাহৰ বাবে পঞ্জীয়ন কৰিব লাগিব চাওক পঞ্জীয়ন কেতিয়া কৰিব লাগিব কৈছে দুই হাজাৰ বিছ চনৰ এক জানুৱাৰীত বা তাৰ পিছত বিবাহৰ বাবে পঞ্জীয়ন কৰিব লাগিব ইয়াৰ পিছত চাওক পাঁচ নম্বৰ যি ক্ৰাইটেৰিয়া তাত কি কৈছে আবেদনকাৰী কন্যাগৰাকীয়ে বিবাহ পঞ্জীয়নৰ বাবে কৰা আবেদনৰ দিনাখন অৰুণধতিৰ স্বৰ্ণ উপহাৰ আঁচনিৰ অধীনত পাবলগীয়া লাভালাভৰ বাবে আবেদন কৰিব লাগিব চাওক কথাখিনি কি কৈছে আবেদনকাৰী কন্যা যিগৰাকী কন্যাগৰাকীয়ে বিবাহ পঞ্জীয়নৰ বাবে কৰা আবেদনৰ দিনাখন অৰুণ জ্যোতি স্বৰ্ণ উপহাৰ আঁচনিৰ অন্তৰ্ভুক্ত অধীনত পাবলগীয়া লাভালাভৰ বাবে আবেদন কৰিব লাগিব চাওক ইয়াৰ পিছত ছয় নম্বৰত কি কৈছে আবেদনকাৰী কন্যাগৰাকীৰ পিতৃ মাতৃৰ বাৰ্ষিক আয় পাঁচ লাখ টকাতকৈ কম হ'ব লাগিব চাওক আবেদন যোনে আবেদন কৰিব কন্যাগৰাকীৰ যিটো মানে গাৰ্জেন পিতৃ মাতৃ পিতৃ মাতৃৰ কি এনুৱেল ইনকাম বা বাৰ্ষিক আয় কিমান হ'ব লাগিব পাঁচ লাখ টকাৰ কম থাকিব লাগিব কম হ'ব লাগিব পাঁচ লাখ টকা টকাৰ ওপৰত হ'লে আবেদন কৰিব নোৱাৰিব ইয়াৰ পিছত চাওক সাত নম্বৰত কি কৈছে এই লাভালাভৰ সুবিধা আবেদনকাৰী কন্যাগৰাকীৰ প্ৰথম বিবাহৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব চাওক প্ৰথম যেতিয়া বিবাহ কৰিব তেতিয়াহে এই সুবিধা পাব দ্বিতীয়বাৰ বিবাহৰ ক্ষেত্ৰত কিন্তু এই অৰুণ দুটি আঁচনিৰ লাভ উঠাব আপুনি নোৱাৰিব ইয়াৰ পিছত আঠ নম্বৰত কি কৈছে চাওক ৰাজ্যখনৰ আদিবাসী সম্প্ৰদায়সমূহ আৰু চাহ জনজাতিৰ লোকসকলৰ বাবে বাহিৰে অন্যান্য সকলো সম্প্ৰদায়ৰ দৰা কইনাৰ ন্যূনতম শিক্ষাগত অৰ্হতা হাইস্কুল শিক্ষান্ত পৰীক্ষা বা সম সম পৰ্যায়ৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব চাওক কি কৈছে ৰাজ্যখনৰ আদিবাসী আৰু আদিবাসী সম্প্ৰদায়সমূহ আৰু চাহ যি যিসকল আদিবাসী আৰু যিসকল চাহ জনগোষ্ঠী আছে তেওঁলোকৰ বাহিৰে অন্য যিসকল সম্প্ৰদায় অসমত আছে সেইসকলৰ দৰা কইনাৰ ন্যূনতম ন্যূনতম শিক্ষাগত অৰ্হতা থাকিব লাগিব মেট্ৰিক পাছ এইচ এছ এল চি পাছ হ'ব লাগিব কিন্তু আদিবাসীসকলে নহ'লেও হ'ব বা চাহ জনগোষ্ঠী চাহ জনজাতিৰ লোকসকলে নহ'লেও কিন্তু এই আঁচনিত অন্তৰ্ভুক্ত হ'ব পাৰিব কিন্তু যিবিলাক অন্য অন্য সম্প্ৰদায়ৰ লোক আছে সেইসকল কি হ'ব লাগিব অতি কমেও এইচ এছ এল চি বা মেট্ৰিক পাছ হ'ব লাগিব ইয়াৰ ভিতৰত ন নম্বৰত কি কৈছে চাওক পৰৱৰ্তী পাঁচ বছৰৰ ভিতৰত পাঁচ বছৰৰ বাবে কি আদিবাসী সম্প্ৰদায় সম্প্ৰদায়কে সামৰি জন চাহ জনজাতিৰ লোকসকলৰ ক্ষেত্ৰত কোনো ন্যূনতম শিক্ষকতা অৰ্হতাৰ প্ৰয়োজন নাই কিয়নো অসমৰ বেছিভাগ চাহ বাগিচাতে হাইস্কুলৰ সুবিধা নাই চাওক এইখিনি হ'ল কি হ'ল এইখিনি হ'ল যোগ্যতা চাওক ইলিজিবিলিটি হ'ল এইখিনি এতিয়া যদি আপোনাৰ ইলিজিবিলিটি ইয়াৰ ভিতৰত আছে তো আপুনি এই আঁচনিত অন্তৰ্ভুক্ত হ'ব পাৰিব বা এপ্লাই কৰিব পাৰিব চাওক এতিয়া আপুনি চিম্পলি অকণমান ওপৰত আহিব ওপৰত আহি চাওক অৰুণ ধ্যোতিৰ স্বৰ্ণ আঁচনি বুলি আছে ইয়াত চাওক চল্লিছ হাজাৰ চল্লিছ হাজাৰকৈ টকা আপুনি লাভ কৰিব চাওক চিম্পলি অকণমান স্ক্ৰল ডাউন হৈ আহিব চাওক আপুনি চিম্পলী স্ক্ৰল ডাউন হৈ আহি চাওক ইয়াত লিখা আছে অনলাইন আবেদন চাওক আপুনি ইয়াত চিম্পলি অনলাইন আবেদনত ক্লিক কৰি দিয়ক চাওক মই অনলাইন আবেদনত ক্লিক কৰি দিছোঁ আপুনি চিম্পলি ইয়াত এইখিনি বস্তু অনলাইনত আবেদন কৰি দিব পাৰিব অনলাইন আবেদন ইয়াত আহি আপুনি চিম্পলি চাওক ওপৰত ৰাইট চাইডৰ কৰ্ণাৰত টপত চাওক থ্ৰী ডট আছে থ্ৰী ডটত ক্লিক কৰি আপোনাৰ পেজটো আপুনি চিম্প্লি এনেকৈ ডেস্কটপ ছাইডত লৈ ল'ব চাওক পে'জটো যেতিয়া ডেস্কটপ চাইডত আহি যাব তেতিয়া আপোনাৰ এই ফৰ্মখন চাওক ফিল আপ কৰিব লাগিব ফৰ্মখন আপুনি কেনেকৈ ফিল আপ কৰিব চাওক মই এ টু জেড দেখুৱাই দিবলৈ চেষ্টা কৰিম চাওক ইয়াত কি কৈছে পোনপ্ৰথমে সামাজিক সম্প্ৰদায় চাওক চ'চিয়েল চুচ ছ'চিয়েল কমিউনিটি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব আপুনি চাহ জনগোষ্ঠী যদি হয় ওপৰতটো চিলেক্ট কৰিব নহ'লে আদাৰ্ছ আদাৰ্ছত চিলেক্ট কৰিব চাওক এনেকৈ আপোনাৰ যিটো হয় চিলেক্ট কৰিব ইয়াত কেণ্ডিডেট নাই মই এনে জাষ্ট বস্তুখিনি যিখিনি পাৰোঁ দেখুৱাই দিম চাওক ইয়াৰ পিছত পৰিয়ালৰ বছৰেকীয়া আই আইটো আপুনি ইয়াত লিখিব যিমান হয় আপোনাৰ সিমান লিখিব যদি আপোনাৰ এক লাখ এক লাখ লিখিব যদি দুই লাখ দুই লাখ লিখিব আপোনাৰ যিমান বাৰ্ষিক আয় হয় সিমান লিখিব ইয়াৰ পিছত কি কৈছে চাওক আপোনাৰ বিবাহ বিশেষ বিবাহ কি চাওক আপোনাৰ বিবাহটো বিশেষ বিবাহ আইন ঊনৈছশ চৌন্নৰ অধীনত পঞ্জীয়ন পঞ্জীয়ত হয়নে যদি হয় আপুনি য়েছ কৰিব যদি নহয় ন বুলি ঠিক মাৰিব চাওক যদি নহয় কিন্তু আপুনি এইটো আঁচনিত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব কাৰণ ক্ৰাইটেৰিয়াত অলপ সময় আগতে মই বস্তুখিনি পঢ়ি দেখুৱাই দিছোঁ শুনাই দিছোঁ আপোনাক চাওক কি আছিল তেতিয়া কৈছিল ইমানৰ চাওক বিশেষ বিবাহ আইন ঊনৈছশ চৌৱন্ন অধীনত যদি পঞ্জীয়ন নহয় তেতিয়াহ'লে কিন্তু আপুনি এই আঁচনিত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব চ' আপুনি ইয়াত ইছ কৰিব লাগিব আপুনি ইয়েছ কৰিব লাগিব আৰু এইটো আইনৰ অধীনত আপোনাৰ পঞ্জীয়ন হ'বও লাগিব ইয়াৰ পিছত কি কৈছে চাওক এয়া আপোনাৰ প্ৰথম বিবাহ হয়নে আপোনাৰ যদি প্ৰথম বিবাহ ইয়েছ কৰিব নহ'লে ন কৰিব কিন্তু ন কৰিলে আপুনি এই ক্ৰাইটেৰিয়াত কিন্তু আপুনি নাপায় ইয়াৰ পিছত কৈছে আপুনি অতি কমেও এইচ এছ এল চি অথবা সম পৰ পৰ্যায়ৰ পৰীক্ষা উত্তীৰ্ণ হয়নে ইছ বুলি ক'ব ইয়াৰ পিছত চাওক জিলাৰ নামটো আপুনি ইয়াৰ পৰা চিম্পলি চিলেক্ট কৰিব আপোনাৰ যি জিলা হয় ইয়াৰ পৰা চিলেক্ট কৰিব চাওক উপ পঞ্জীয়ক আপোনাৰ এছ আৰ অ' আপোনাৰ ইয়াৰ পৰা চিলেক্ট কৰিব মুচুলপুৰ তামুলপুৰ আপুনি য'ত কৰিছিল চিলেক্ট কৰিব ইয়াৰ পিছত আবেদনকাৰীৰ বিৱৰণ দিব লাগিব চাওক আবেদনকাৰী কইনাৰ নামটো ইয়াত লিখিব লাগিব চাওক কইনাৰ যি নেম আপুনি ইয়াত চিম্পলি লিখি দিব তাৰপিছত দৰাৰ নামটো ইয়াত লিখিব লিখিব লাগিব তাৰপিছত আছে চাওক আবেদনকাৰী পিতৃৰ নাম ইয়াত লিখিব লাগিব পিতৃৰ নাম তাৰপিছত আছে মাতৃৰ নাম মাতৃৰ নামটো ইয়াত লিখিব লাগিব ইয়াৰ পিছত লিখিব লাগিব আবেদনকাৰীৰ ঠিকনা এড্ৰেছ অফ ব্ৰীজ ইয়াত লিখিব লাগিব তাৰপিছত লিখিব লাগিব পিনক'ড চাওক আবেদন পিনক'ডটো দিব লাগিব তাৰপিছত বিবাহ নিব নিবদ্ধপন্ন কৰা কাৰ্যালয় চাওক ইণ্টাৰমেৰিজ ৰেজিষ্টাৰ্ড অফিচটোৰ নাম ইয়াত দিব লাগিব তাৰপিছত আছে চাওক বিবাহ নিবদ্ধ সম্পন্ন কৰা বিষয়াৰ নাম তাৰপিছত আছে নামটো বিষয়াজনৰ নাম দিব ইয়াৰ পিছত বিবাহ নিবদ্ধ সম্পন্ন কৰা প্ৰমাণ পত্ৰৰ নম্বৰ তাৰপিছত চাওক ইয়াত আছে বিবাহ নিবদ্ধ সম্পন্ন কৰা তাৰিখ তাৰপিছত আবেদনকাৰীৰ জন্ম তাৰিখ চাওক এইখিনি বস্তু আপুনি ডিটেইলছ চিম্পলি ভৰাই দিব তাৰপিছত আছে দৰাৰ জন্ম তাৰিখ চাওক আবেদনকাৰীৰ ইমেইল আবেদনকাৰীৰ মোবাইল নম্বৰ ইয়াত ধুনীয়াকৈ বস্তুখিনি দি দিব তাৰপিছত কৈছে আবেদনকাৰীৰ বেংকৰ বিৱৰণ চাওক বেংকৰ বিৱৰণ আপুনি কেনেকৈ দিব আবেদনকাৰীৰ বেংকৰ শাখাৰ আই এফ এছ চি নম্বৰ বেংক একাউণ্টৰ যিটো আই এফ এছ চি নম্বৰ থাকে সেইটো ইয়াত দিব লাগিব তাৰপিছত কৈছে আবেদনকাৰীৰ আবেদনকাৰীৰ বেংক বেংক বেংকৰ নামটো ইয়াত লিখিব লাগিব আপোনাৰ যদি ষ্টেট বেংক ষ্টেট বেংক ইণ্ডিয়ান বেংক হ'লে ইণ্ডিয়ান বেংক এক্সিছ বেংক হ'লে এক্সিছ বেংক যি বেংক হয় সেই বেংকৰ নামটো ইয়াত চিম্পলি লিখিব লাগিব তাৰপিছত কৈছে যে আবেদনকাৰীৰ বেংকৰ শাখাৰ নাম বেংক ব্ৰাঞ্চৰ নাম ইয়াত লিখিব লাগিব তাৰপিছত কৈছে আবেদনকাৰীৰ নাম ইন ইংলিছ এজ পাৰ বেংক পাছবুক বেংক পাছবুকত আবেদনকাৰীৰ নাম যেনেকৈ আছে তেনেকৈ ইয়াত লিখিব লাগিব তাৰপিছত কৈছে আবেদনকাৰীৰ বেংক একাউণ্ট নাম্বাৰ নাম্বাৰটো দিব লাগিব একাউণ্ট নাম্বাৰ তাৰপিছত চাওক আবেদনকাৰীৰ বিবৃতি চাওক ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে ইয়াত আপুনি পঢ়ি লৈ চিম্পলি টিক চিন দি দি চাওক কেপচাৰ এটা দিয়া আছে তলত ইণ্টাৰ ক'ড এই ক'ডটো ইয়াত বহাই দি চিম্পলি আপুনি চাবমিট কৰি দিব আৰু লগত এটা ট্ৰেক আই ডি কিন্তু ছাবমিট হোৱাৰ পিছত পাই যাব সেইটো দি আপুনি পিছলৈকে আপোনাৰ এপ্লিকেশ্যনটো ট্ৰেক কৰি থাকিব পাৰিব আপোনাৰ কোনটো ষ্টেজ পালে আপোনাৰ চাওক এইটো টাৰ্মছ এণ্ড কণ্ডিশ্যনটো আপুনি পঢ়ি পেলাই এবাৰ টিকচিন দি দিব পাৰিব ইয়াত কি কৈছে চাওক মই ইয়াৰ দ্বাৰা ঘোষণা কৰোঁ যে ওপৰত উল্লেখিত প্ৰতিটো তথ্যই মোৰ সুস্থ জ্ঞান অনুসৰি সম্পূৰ্ণ শুদ্ধ যদিহে তথ্যৰ শুদ্ধতা বা সত্যতা নিৰূপণ প্ৰক্ৰিয়াত মোৰ কোনো ত তথ্য ভুল অথবা অযোগ্য অথবা অশুদ্ধ দেখা পোৱা যায় তেন্তে মই অসম চৰকাৰৰ ৰাজহ তথা দুৰ দুৰ্যোগ বিভাগৰ নিৰ্ধাৰিত বিধি অনুসাৰে জগৰীয়া হ'ম ইয়াৰ উপৰিও মই ঘোষণা কৰোঁ যে এই আঁচনিৰ অধীনৰ প্ৰাপ্ত ধনৰাশি মই কেৱল সোণ ক্ৰয় কৰাতহে ব্যৱহাৰ কৰিম চাওক এইখিনি টিকচিন এটা দি চিম্পলি ক'ৰ্টটো বহুৱাই ছাবমিট কৰি দিব আৰু ছাবমিট কৰাৰ পিছততো ক'লোঁৱেই মই আপুনি এটা ট্ৰেকিং নাম্বাৰ পাব যিটো দি আপুনি পৰৱৰ্তী সময়ত কি কৰিব পাৰিব আপোনাৰ এপ্লিকেশ্যনটো ট্ৰেক কৰি চাব পাৰিব আপোনাৰ এপ্লিকেশ্যনটো ছাবমিট হোৱাৰ পিছত একচেপ্ট কেতিয়া হ'ল কি হ'ল কোনে ভেৰিফিকেশ্যন কৰিলে পইচা আপোনাৰ একাউণ্টত সোমালে নে নাই গোটেইখিনি বস্তু কিন্তু আপুনি সেই ট্ৰেকিং আইডিটোৰ সহায়ত চেক কৰি থাকিব পাৰিব চ' যিয়ে নহওক ভিডিঅ'টি আপুনি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ পৰৱৰ্তী সময়ত মই আপলোড দিয়া যিকোনো ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাবলৈ হ'লে আপুনি মোৰ এইটো চেনেল আজিয়েই ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো দবাই দবাই দিয়ক যাতে মই আপলোড দিয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি লাভ কৰে আৰু মোৰ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ চাই আপুনি উপকৃত হ'ব পাৰে আপোনালোকে যদি ছাপোৰ্ট কৰে মই আপোনালোকৰ কাৰণে সদায় এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ'সমূহ লৈ আহিম যিবোৰ ভিডিঅ' নেকি আপোনালোকৰ দৈনন্দিন জীৱনত একেবাৰে একেবাৰে প্ৰয়োজনীয় চ' পলম নকৰাকৈ এতিয়াই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক আজিলৈকে আজিলৈকে ইমানতে এৰিলোঁ লগ পাম পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈকে বাই বাই